নমস্কাৰ, মই ৰঞ্জন। মোৰ চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। সকলোকে পবিত্ৰ দেৱালী শুভেচ্ছা জনাইছোঁ। এই এনেদৰে আমাৰ ঘৰৰ প্ৰস্তুতি চলাই থকা হৈছে। এয়া বাবা গণেশ, প্ৰাণজিত, এয়া ভাগে ভতিজা হিয়ামণি, এইধৰণে আমাৰ এই পবিত্ৰ দেৱালীৰ প্ৰস্তুতি চলাই থকা হৈছে। এয়া গুঞ্জন, এইয়া উজ্জ্বল উজ্জ্বল দেউতাক ফুলে যায়, কলপুলি উঠি আছে, সম্পূৰ্ণ হৈ গ'ল। এতিয়া দাদাৰ মায়ে চাটি দি আছে। এইয়া চাওক, এয়া গধূলিৰ দৃশ্য। আমাৰ ইয়াৰ গাঁৱৰ দুয়োটা মোৰ এই এইফালে আৰু পূব পশ্চিম দুয়োফালে। এয়া চাওক, বন্দিতাই কি ধুনীয়াকৈ কলগছ মাৰিছে। দেৱালীৰ শুভেচ্ছাসকলেও জনালোঁ। আপোনালোকে নিশ্চয় আনন্দেৰে উপভোগ কৰিছে দেৱালীটি। আনন্দ উপভোগ কৰক। যা হওক, ভাল লাগিলে ভিডিওটি লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্রাইব সকলোখিনি কৰি দিব আৰু যিমান পাৰি শ্বেয়াৰ কৰিব। মাজে মাজে ভিডিঅ' ছবিৰ দি আছোঁ, কিন্তু ব্লগিং ভিডিঅ' তেনেকৈ দিয়া নাই। এইটোৱে দিলোঁ মাত্ৰ, বা ক'তো যোৱা হোৱা নাই আৰু সেনেকৈ। এই আমাৰ বন্দিতে আকৌ এডাল সেই ফুলজাৰি জ্বলাইছে, এইটো দীঘলকৈ ফুলজাৰি। এইয়া চাওক, পুৰা বিন্দাত জ্বলাই আছে। তাৰপিছত মই এতিয়া চাকি খৰ দিম। দেৱালীৰ বহু সুন্দৰ কাহিনী আছে। ৰামচন্দ্ৰ যেতিয়া অযোধ্যালৈ আহে, তেতিয়া এই তেওঁলোকৰ অহা আনন্দত ৰাইজে এইধৰণে মানে আনন্দ মুখৰ পৰিৱেশ সৃষ্টি কৰে, উৎসৱ মুখৰ পৰিৱেশ সৃষ্টি কৰে, চাকি জ্বলাই তেওঁলোক আদৰি আনে। সেইটো এটা কাহিনী। ইয়াৰ লগতে শ্যামা পূজাৰো আছে, শ্যামা পূজাও হয়। এইধৰণে বিভিন্ন কাহিনী আছে, মই সিমান নাজানো। তথাপিও আপোনালোকে জানে যদি কমেণ্ট কৰি জনাবচোন প্লিজ, তেতিয়া ভাল লাগিব নিশ্চয়। ভিডিঅ'টো চাই থকাৰ বাবে অশেষ ধন্যবাদ। আগলৈ সুন্দৰ সুন্দৰ ভিডিঅ' দিবলৈ চেষ্টা কৰিম। সদ্যশেষত সকলোৰে মংগল কামনা কৰিছোঁ। এই পোহৰে অশুভক নাশ কৰক, শুভক্তি প্ৰদান কৰক, সকলোৰে ভাল হওক। শুভৰাত্রি, টাটা, বাই বাই। আকৌ লগ পাম এতিয়া অন্য এটি ভিডিঅ'ৰ সৈতে। অন্য দিনত এই উজ্জ্বলে ফটকা ফুটাই আছে। ভিডিঅ'টো অলপ চুটি হ'ল, তাৰ বাবে ক্ষমা কৰিব, বিশেষকৈ তেনেকৈ বনাবৰ কাৰণে। যা হওক, আজি এই আনন্দৰ দিনটোত সঁচাকৈ খুব আনন্দমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে চৌদিশে। সকলোতে কেৱল চাকি জ্বলাই ফটকা ফুটাই সুন্দৰভাৱে পালন কৰিছে। ধন্যবাদ।